নস্বাগতম জানাইছো আৰু ডাবল মার্ডার জি সংঘটিত হৈ গৈছে জি মূল অভিযুক্ত বন্দনা কলিতা লগতে সহযোগিতা কৰিছিল অৰূপ ডেকাৰ ধন্তি ডেকাই দুয়ো গৰাকী মিলি বন্দনা কলিতাৰ হৈতে মিলি একেলগে দুটা কৰ হত্যাকাণ্ড সংঘটিত কৰিছিল এটা হত্যাকাণ্ড বন্দনাৰ হাহুৱেকক হংকৰি ডেক প্ৰথমে হত্যা কৰিছিল 26 জুলাই বিগত বৰ্ষৰ আৰু তাৰ পিছত 27 জুলাইত মৃতদেহ নি পেলাই দিছিল ছেৰাপুঞ্জি যোৱা বাটত দুৰ্গম পাহাৰৰ ওপৰৰ পৰা পেলাই দিয়া হৈছিল মৃতদেহ তিনি টুকুৰা কৰা হৈছিল মৃতদেহ আৰু তাৰ প্ৰথমে গাৰুৰে মুখ হেছি তাত মৃত্যুমুখলৈ ঠেলি দিছিল হাহুৱেক বন্দনাৰ হাহুৱেক হংকৰি ডেক আৰু তাৰ পিছত মৃতদেহৰ টুকুৰা কৰি পেলাই দিয়া হৈছিল আৰু তাৰ পিছত প্ৰায় এমাহৰ ব্যৱধানত 17 আগষ্টত তেওঁৰ স্বামীক বন্দনাৰ স্বামীক অমৰজ্যোতিক হত্যা কৰিছিল পাঁচ টুকুৰা কৰি মৃতদেহ পেলাই দিছিল ডাউকিৰ পিনে আৰু এই গোটেই ঘটনাৰ পিছত এতিয়া লাহে লাহে আন কিছু কথা পোহৰলৈ আহিছে যে বন্দনাই অৰূপ ডেকাৰ ঘৰত পূৰ্বৰে পৰা পৰিচিত আছিল কিন্তু অৰূপ ডেকাক পৰিয়ালৰ আগত চিনাকি দিছিল নিজকে অনামিকা কলিতা বুলি অনামিকা বুলিয়ে চিনিছিল অৰূপ ডেকাৰ পৰিয়ালে অৰূপ হৈছে অন্যতম অভিযুক্ত ধন্তি ডেকা আন এজন অভিযুক্ত বন্দনা কলিতাৰ আৰু এতিয়া তিনিওকে লৈ যোৱা হৈছে মেঘালয়লৈ আমি যিখিনি শেহতীয়া খবৰ লাভ কৰিছিলোঁ বন্দনা কলিতাক লৈ যোৱা বাহনখনে ইউ টাৰ্ণ মাৰি পুনৰ গুৱাহাটী অভিমুখে আহিছিল কিন্তু যিখিনি আমাৰ হাতত শেহতীয়া খবৰ আছে যে তেওঁলোকক নি ঘটনাস্থলীত য'ত মৃতদেহ পেলাইছিল য'ত সেই দুৰ্গম ঘটনাস্থলীত য'ত সেই দুৰ্গম পাহাৰৰ ওপৰৰ পৰা সেই ঘটনা সংঘটিত কৰিছিল মৃতদেহৰ টুকুৰা পেলাই দিছিল তালৈ লৈ যোৱা হৈছে ডাউকিলৈ লৈ যোৱা হ'ব শ্বিলঙত বা শ্বিলং পাৰ হৈ ছেৰাপুঞ্জিৰ দিশে য'ত তাত মৃতদেহ পেলাই দিছিল তালৈ নি তদন্ত অসম আৰক্ষীয়ে অব্যাহত ৰাখিছে আৰু এই গোটেই ঘটনাটো যোৱা বছৰৰ ঘটনা 26 জুলাইৰ পৰা আৰম্ভ হৈছিল ঘটনা তাৰপিছত এমাহৰ ব্যৱধানত আৰু এজনক নিজৰ স্বামীক হত্যা কৰিছিল বন্দনা কলিতাই আৰু তাৰ পিছৰ পৰ্যায়ত এই গোটেইখিনি খবৰ এইধৰণে পোহৰলৈ অহা নাছিল হঠাৎ পোহৰলৈ আহিল যেতিয়া শংকৰী ডেৰ একাউণ্টৰ পৰা টকা উলিওৱা হৈছিল শংকৰী ডে আন্দামানলৈ যোৱা কথা আছিল আৰু তাত টিকটৰ কথা আহি পৰিছিল যেতিয়া টকা উলিওৱা কথা গম পালে য'ত শংকৰী ডেৰ মোবাইল প্ৰায় ছুইচ অফ হৈ আছিল তেতিয়া শংকৰী ডেৰ এগৰাকী আত্মীয়ই গোটেইখিনি কথা লৈ অভিযোগ দাখিল কৰিলে আৰক্ষীক আৰু সোধা পোছা কৰাৰ অন্তত অকণমান ঘটনা চালি জাৰি চাই আৰক্ষীয়ে পোহৰলৈ আনিলে যে ঘটনাৰ মূল অভিযুক্ত কোন আৰু কি ধৰণে যোৱাটো বছৰত সেই লোমহৰ্ষক হিৰণকাৰী ঘটনা সংঘটিত হৈছিল দুটা দিনত আৰু এই দুয়োটা দিনত এই ডাবল মাৰ্ডাৰ সংঘটিত হোৱাৰ পিছতে প্ৰত্যেকটো মৃতদেহ পিছদিনাখনে শ্বিলঙলৈ নি মেঘালয়লৈ নি পিছদিনাখনে পেলাই দিয়া হৈছিল দুৰ্গম অঞ্চলৰ পৰা কল্পনা কৰি চাওক এটা পূৰ্ব পৰিকল্পিতভাৱে এই ধৰণৰ এটা যেন শীতল মস্তিষ্কৰে এই হত্যাকাণ্ড সংঘটিত কৰিছিল আৰু এই মুহূৰ্তত যদি আমি টিভি স্ক্ৰীণত দেখুৱাইছোঁ সেয়া অৰূপ ডেকাৰ পৰিয়ালৰ লোক পিতৃ মাতৃ কান্দি কাটি হুলস্থুল কিয়নো অৰূপ ডেকাৰ আছিল বিয়াৰ অভ্যৰ্থনা কাইলৈ বজাৰ ইতিমধ্যে হৈ গৈছিল ঘৰখনত মাছ মাংসৰ পৰা আৰম্ভ কৰি পাচলিৰ পৰা আৰম্ভ কৰি ৰভা দিয়া পৰ্যন্ত গোটেইখিনি হৈ গৈছিল কিন্তু হঠাৎ এই খবৰটো আহিল যোৱাকালি আৰক্ষীয়ে কালি অৰূপ ডেকাক কৰাত্ত কৰিলে এই এটা ভয়ংকৰ শিহৰণকাৰী ঘটনাৰ অভিযুক্ত হিচাপে আৰু তাৰপিছত এতিয়া অৰূপ ডেকাক লৈ যোৱা হৈছে মেঘালয়লৈ আৰক্ষীয়ে তদন্ত অৰূপ ডেকাক লগত লৈ অব্যাহত ৰাখিছে কেৱল অৰূপ ডেকাই নহয় ধন্তি ডেকাও আছে ধন্তি ডেকা জি পেচাত এগৰাকী গাড়ী চালক আৰু ধন্তি ডেকাৰ পিতৃৰো একে ভাষ্য যে তেওঁৰ পুত্ৰ জড়িত নহয় পুত্ৰৰ সৈতে গাড়ীখন ভাড়ালৈ প্ৰায় নিছিল আৰু বন্দনাক তেওঁ গাড়ী ভাড়ালৈ নিয়াৰ বাবে তেওঁ চিনিছিল এইখিনি কথাই পিতৃয়ে কৈছিল ধন্তি ডেকাৰো এই দুই অভিযুক্ত দুই সহযোগী আৰু মূল অভিযুক্ত বন্দনা কলিতা যি বন্দনা কলিতাই এইখন ঘৰত অৰ্থাৎ অৰূপ ডেকাৰ ঘৰত পৰিচয় দিছিল নিজকে অনামিকা কলিতা বুলি কৈছিল যে ধন্তিৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ব আৰু অনামিকাৰ অৰ্থাৎ অন্দামিকা বুলি যাক চিনি পাইছিলে ইয়াত আমি টিভিৰ পৰ্দাত দেখুৱাইছোঁ ইয়াৰ পৰিয়াল অৰূপ ডেকাৰ কান্দি কাটি হুলস্থুল পিতৃ মাতৃ তেওঁলোকে মানি ল'ব পৰা নাই এই কথাখিনি আৰু পিতৃৰ ভাষ্য যে নিচাজাতীয় দ্ৰব্য খুৱাই অৰূপক এই গোটেই কাম কৰোৱা হৈছিল সময় আন এটা বাণিজ্যিক বিৰতিৰ কেৱল ষ্ট্ৰং নহয়